তাই বলে মোক নারকল লাড়ু বনাবলে রেসিপি শিকাব তো পাইনা না ডালহি কাহি দিলে লাড়ু পোৱা নাছি থাকিব জখিনি আহ আৰু এক হাৰ আমু না ভিডিও আছে আইনে উঠাই ল আইনে ম গুজল দিম যিহেতু বিহুৰ দিন আৰু বিহুৰ দিনত লাড়ু পিঠা খাবলৈ নাপালে বিহু যেন নেলাগে গতিকে ভাবিছোঁ আজি লাড়ুকে বনাওঁ এইফালে আমাৰ মনমন ভণ্টি কাটি আছে নাৰিকল আৰু তাই বোলে মোক নাৰিকল লাড়ু বনাবলৈ ৰেচিপি শিকাব গতিকে ভিডিঅ'টো শেষলৈ চাই থাকক আমাৰ নাৰিকল কটা হৈ গৈছে আৰু এতিয়া ৰুকি লওঁ নাৰিকলকেইটা অলপমান বাহিৰৰখিনি নাৰিকলত এতিয়া গৈ আছে চেনি চেনি যিমানে বেছিকৈ দিয়া যায় নাৰিকল লাড়ুটো সিমানেই ভাল হয় আৰু টান হয় দুঘণ্টা হৈ গ'লে আৰু এতিয়া পুৰা চেনি আৰু নাৰিকল পুৰা মিহলি হৈ গৈছেগে এতিয়া যাব কেৰাহীত দুজনীয় বেছি বেছি পাই আছে 100 100 খালে বুলি কব লাও খোৱা মানুহ দেখুৱাই দেখুৱাই দে লুকাইছে দে আমাৰ লাড়ু বনোৱা হৈ গৈছে আৰু মাহঁতে সান্দহ খুন্দি আছে মা আৰু মাহী কি হৈছে মাঘৰ উৰুকা গালিৰ উৰুকা গতিকে আপোনালোক সকলোলৈ মাঘৰ বিহুৰ বহুত বহুত বেছি শুভেচ্ছা জ্ঞাপন কৰিলোঁ ভাত খাব যাব কাৰণে চবেও লাজ লাগিছে না চবেও আমি এতিয়া চবেই যাব ৰেডি হৈ আছো ভেলাঘৰ ভাত খাবলৈ আমি দিনতে খাম আৰু ন ৰাতি কওঁ না আহিব এতিয়া দিনতে খাবলৈ গৈ আছো আমি চবেই ওলাই গৈ ৰেডি ফটো ছেশ্যন চলি আছে তাই ভৰি বে তাইৰে ভাল হৈছে পুছত যাব পাৰিছে মোকো আইনবা মোকো লা
খাই লওঁ মই গুজৰো দিম মই বাচ্চা পাটিটা ওলাইছো পিছফালে আছে মামী মামী নমস্কাৰ কৈ দিয়ক একো নহয় গ'ল ভাত খাওঁ কেইটা বেজি বনাইছে চাৰি পাঁচ ছয় সাত আঠ নটা বৰষুণৰ কাৰণে পথাৰত পানী জমা হৈ গ'ল সেইটো কাৰণে ওচৰৰে মানুহঘৰ চোতালতে খোৱা বোৱা ব্যৱস্থাটো কৰা গৈছে আমি ভাত খাই আহি গ'লো আৰু এইবোৰ